ৰাজ্যৰ বৃক্ষ ৰোগীলৈ সুখবৰ। নলবাৰীৰ পাছত মঙলদৈ আৰু তেজপুৰত শুভাৰম্ভ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় ডায়েলেছিছ আঁচনি। এতিয়াৰে পৰা সম্পূৰ্ণ বিনামূলীয়া হ'ব কিডনীৰ ডায়েলেছিছ প্ৰক্ৰিয়া। বৃক্ষ ৰোগীক বৃহৎ সকাহ দি ৰাজ্যৰ স্বাস্থ্য বিভাগে আৰম্ভ কৰিলে এই সুবিধা। এপল' হাস্পাতালৰ সহযোগত ৰূপায়ণ হোৱা এই আঁচনিৰ শুভাৰম্ভ হ'ল মঙলদৈ অসামৰিক চিকিৎসালয়তো। চিকিৎসালয়খনত থকা ৰোগীৰ স্বাস্থ্যৰ বুজ লৈ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় ডায়েলেছিছ আঁচনিৰ শুভাৰম্ভ কৰিলে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আজিৰ এই দিনটোত মই প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ, কাৰণ মঙলদৈত এই পাঁচটা মেচিন থকাৰ পিছত য'ত নেকি 20 ব্যক্তিয়ে অতি আৰামত দিনত এতিয়া ডায়েলেছিছ কৰাব পাৰিব, এপল'ৰ দৰে হস্পিটেলৰ তত্ত্বাৱধানত এই কাম হ'ব আৰু ৰাইজে বিনামূলীয়াকৈ এই সুবিধা ল'ব পাৰিব। তাৰমানে প্ৰতিজন ব্যক্তিৰ কিডনী পেচেণ্টৰ ঘৰত প্ৰতি সপ্তাহত খৰচ হোৱা 10,000 টকা আজি আমি সঞ্চয় কৰিব পাৰিলোঁ। এতিয়াৰে পৰা মঙলদৈ অসামৰিক চিকিৎসালয়ত উপলব্ধ হ'ব 6টাকৈ হিমোডায়ালিছিছ মেচিন। ইয়াৰে 5টা সাধাৰণ ৰোগীৰ বাবে আৰু 1টা এইডছ ৰোগীৰ বাবে। অসমৰ 18খন হস্পিটেলত আমি 6টা কৰি মেচিন লগাম, 1টা এইচ আই ভি পেচেণ্টৰ কাৰণে বেলেগকৈ থাকিব আৰু 5টা মেচিন সৰ্বসাধাৰণ লোকৰ কাৰণে থাকিব। যিমান কিডনী পেচেণ্টে ডায়েলেছিছ কৰিব প্ৰতিজনৰ বিপৰীতে প্ৰায় 1,296 টকা এপল' হস্পিটেলে চৰকাৰৰ পৰা ল'ব। এই 1,296 টকাৰ 90% মোদী ডাঙৰীয়াই দিব, 10% আমি ৰাজ্য চৰকাৰে দিব লাগিব। মঙলদৈৰ পাছতেই বিয়লি স্বাস্থ্যমন্ত্ৰীয়ে তেজপুৰ চিকিৎসা মহাবিদ্যালয় আৰু কনকলতা অসামৰিক চিকিৎসালয়তো এই অভিলাষী আঁচনিৰ শুভাৰম্ভ কৰে। তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত বিনামূলীয়া MRI কেন্দ্ৰও শুভাৰম্ভ কৰিলে মন্ত্ৰীগৰাকীয়ে। আজি তেজপুৰত আমি 1.5 টেছলাৰৰ MRI মেচিন লগোৱাৰ লগে লগে আজি অসমে আৰু এটা কীৰ্তিমান স্থাপন কৰিলে যে অসমৰ 6খন চিকিৎসা মহাবিদ্যালয় 6খনতে আজি MRI ব্যৱস্থা ৰাজ্য চৰকাৰে প্ৰৱৰ্তন কৰিবলৈ সক্ষম হ'ল। এতিয়া আমাৰ নতুন সংকল্প হ'ল যে অহা 6 মাহৰ ভিতৰত তেজপুৰ মেডিকেল কলেজক আমি এখন পোষ্ট গ্ৰেজুৱেট ইনষ্টিটিউচন হিচাপে, স্নাতকোত্তৰ শিক্ষাৰ ইনষ্টিটিউচন হিচাপে আমি চাব বিচাৰোঁ। উল্লেখ্য যে 20 জুনৰ ভিতৰত 8খন চিকিৎসালয়ত উপলব্ধ হ'ব এই বিনামূলীয়া চিকিৎসা সেৱা। পৰৱৰ্তী সময়ত ৰাজ্যৰ 18খনকৈ অসামৰিক চিকিৎসালয়ত বৃক্ষ ৰোগীয়ে বিনামূলীয়াকৈ কৰিব পাৰিব ডায়েলেছিছ। কেমেৰা পাৰ্চন কৃষ্ণৰ সৈতে মঙলদৈৰ পৰা মুকুটৰাজ শৰ্মা আৰু হেমন্ত কুমাৰ বৰুৱা, আৰু কেমেৰা পাৰ্চন অমিতাভৰ সৈতে তেজপুৰৰ পৰা পুলক কুমাৰ ডেকা, নিউজ লাইভ।